এখন দেশত হাহাকাৰ লাগিছে, কাৰণ দেশৰ ৰজা হেৰাইছে। নিশ্চয়কৈ মই এতিয়া উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ কৃষ্ণা নিকটৱৰ্তী টুকুৰেশ্বৰী দেৱালয়ত। আৰু এই ঐতিহাসিক টুকুৰেশ্বৰী দেৱালয়ত এখন বান্দৰৰ সাম্ৰাজ্য আছে, সেয়া সকলোৱে জানে। আৰু এই সাম্ৰাজ্যখন পৰিচালনা কৰে এগৰাকী ৰজাই। আৰু এই ৰজা কিছুদিন ধৰি নিখোজ হৈ আছে, চিন্তিত হৈ পৰিছে মন্দিৰ পৰিচালনা সমিতিও। ক'ত গ'ল ৰজা, ক'ত অন্তৰ্ধান হ'ল ৰজা? তাৰ মাজতে এখন সামাজিক মাধ্যমত ফটো ভাইৰেল হৈছে। ক'ৰ ফটো সেইখন এতিয়ালৈকে নিশ্চিত কৰিব পৰা নাই, কিন্তু এখন ৰামৰ পতাকাৰ সৈতে বান্দৰ এটা বান্দৰ দেখিবলৈ পোৱা গৈছে সামাজিক মাধ্যমত। সেই ফটোখন যথেষ্ট ভাইৰেল হৈছে, চৰ্চা হৈছে। আৰু একাংশ লোকে ক'ব বিচাৰে, যিসকলে এই বান্দৰৰ লগত থাকে, চোৱা চিতা কৰি আছে, তেখেতসকলে ক'ব বিচাৰে সেই বান্দৰৰ সেই ৰজাজন, যিজন ৰজা এই টুকুৰেশ্বৰী দেৱালয়ৰ পৰা যিগৰাকী ৰজা অন্তৰ্ধান হৈছে বা নিখোজ হৈছে, সেই ৰজাৰে ফটো হৈছে ৰামৰ যিখন পতাকাৰ লগত দেখিবলৈ পোৱা গৈছে, সেইজনে বুলি তেখেতসকলে ক'ব বিচাৰে। মই পোনে পোনে যাব বিচাৰিম যি মন্দিৰ পৰিচালনা সমিতিৰ লোকসকল আমাৰ সৈতে আছে, তেখেতসকলৰ পৰা জানিব বিচাৰিম আচলতে কি হৈছে ঘটনাটো। ৰজা হেৰাইছে, হাহাকাৰ লাগিছে। হয়, বিগত প্ৰায় এমাহ ধৰি ৰজাবিহীনভাৱে ৰাজ্যখন চলি আছে, আৰু ফলত ৰাজতন্ত্ৰত, বান্দৰৰ যিটো ৰাজতন্ত্ৰ, তাত অকণমান খেলি মেলিৰ সৃষ্টি হৈছে। আপুনি কোৱাৰ নিচিনাকৈ এখন সামাজিক মাধ্যমত ফটো ভাইৰেল হৈছে, এখন গেৰুৱা পতাকাৰ লগত যিটো ৰামৰ ফটো আছে, তাত এটা বান্দৰে পতাকা ৰামৰ ফটো মানে মূৰ্তিটো চুই আছে। তো সেই তাত যিটো বান্দৰ মানে দেখা গৈছে, সেই বান্দৰটো আমাৰ ৰজা বান্দৰটোৰ সৈতে হাইলাখ একেই। এতিয়া আমি নিশ্চিত নহয় সেইটো বান্দৰে এইটো বান্দৰ বুলি, সেইটো হয়তো সময়ে তাক নিশ্চয় নিৰূপণ কৰিব বা সময়ে সেইটো উত্তৰ দিব, কিন্তু এতিয়া ৰজাবিহীনভাৱে আমাৰ ৰাজ্যখন চলি আছে এই কপিকুলৰ ফলত। যিখিনি বিশৃংখলতা দেখা গৈছে, এই বিশৃংখলতাক মানে কেনেকৈ আঁতৰ কৰাব পৰা যায়, তাৰ কাৰণে অসমৰ পৰিচালনা সমিতিয়ে চিন্তা চৰ্চা কৰিছে। পূৰ্বৰ ৰীতি নীতিমতে ইয়াৰ যিজন ৰজা বান্দৰ, সেই বান্দৰজন মানে বান্দৰটো ৰজা হিচাপে তেওঁক অধিষ্ঠিত কৰা হৈছিল 2018 চনৰ 30 ছেপ্টেম্বৰ তাৰিখত। বিগত প্ৰায় 5 বছৰ ধৰি তেখেতে ৰাজকাৰ্য সমাপন কৰি আছিল। এতিয়া যদি এই বান্দৰটো প্ৰায় এমাহ কাল মানে নিৰুদ্দেশ হোৱা হ'ল, আমাৰ পূৰ্বৰ নিয়ম মতে বা আমাৰ ইয়াৰে নীতি নিয়ম মতে 3 মাহ কাললৈকে ইয়াতে অপেক্ষা কৰিব। 3 মাহৰ পিছত যদি সেই ৰজাজন আহি ৰাজভাৰ বা ৰাজকাৰ্য দায়িত্ব চমজি নলয়, তেতিয়াহ'লে আমাৰ পুনৰ ৰাজ অভিষেক অনুষ্ঠিত কৰি আমাৰ ইয়াত পুনৰ ৰজা পতাৰ ব্যৱস্থাটো কৰা হ'ব। ধন্যবাদ জনাইছোঁ। এয়া আছিলে টুকুৰেশ্বৰী দেৱালয় পৰিচালনা সমিতিৰ লোকসকল, আৰু তেখেতসকলে ইতিমধ্যে অনুমান কৰিছে, যিখন ফটো মই ইতিমধ্যে উল্লেখ কৰিছোঁ, এখন গেৰুৱা ফটোৰ সৈতে য'ত ৰামৰ প্ৰতিচ্ছবি আছিলে, তাত এই বান্দৰটো সামাজিক মাধ্যমত ভাইৰেল হৈছে এইখন ফটো। এতিয়া সেই বান্দৰটোৰ সৈতে এই যি টুকুৰেশ্বৰী দেৱালয়ৰ ৰজাৰ বান্দৰটো আছিলে দেখিবলৈ প্ৰায় একেই বুলি কৈছে, কিন্তু সেই ফটোখন ক'ৰ পৰা কেনেধৰণে সামাজিক মাধ্যমত আহিলে সেইটোক তাকে লৈ চৰ্চা হৈছে। আৰু ইতিমধ্যে এক কথা হৈছে, যিহেতু অযোধ্যাত ৰাম মন্দিৰৰ যি ৰামলীলাৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ল, আৰু তাৰ কিছুদিন আগৰ পৰা এই বান্দৰটো ইয়াৰ পৰা নাইকিয়া হৈছে। একাংশই ক'ব বিচাৰিছে যে হনুমানৰূপী এই বান্দৰটো আচলতে ইয়াৰ পৰা ক'ৰবালৈ গুচি গৈছে, ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰাৰ সময়ৰ আশে পাশে এনেকুৱা ধৰণৰ কথা বাহিৰলৈ আহিছে। কিন্তু বৰ্তমান সময়ত ৰজা অবিহনে এখন সাম্ৰাজ্য চলিছে, আৰু এনেধৰণে যদি 3 মাহ যদি এই ৰজা আহি ইয়াতে উপস্থিত নহয়, তেতিয়া 3 মাহ পিছত পুনৰ এই ৰাজপৰিয়ালৰে এটা বান্দৰ চিনাক্ত কৰি পেলাই ইয়াতে ৰজা পতা হ'ব। আৰু এই যি পৰম্পৰা, ইয়াৰ ৰজাদিনীয়াৰ পৰম্পৰা এক চলি আহিছে, আৰু এই পৰম্পৰাৰে পৰৱৰ্তী সময়তো তেখেতসকলে চিন্তা চৰ্চাৰে পুনৰ ৰজা নিৰ্বাচন কৰাৰ যি প্ৰক্ৰিয়া, সেয়া তেখেতসকলে কৰিব।